নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ টি ডিং টেলছৰ অন্য ভিডিঅ'লৈ আজিৰ এই ভিডিঅ'টো যি আছে আছে এই ভিডিঅ'টো একেবাৰে ইম্পৰ্ট হ'ব গৈ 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 গৈছে কাৰণ হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী ৰণজ পেগু আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাল ভাল কেইটামান কথা কৈছে এক নম্বৰতে অংগনবাদী কৰ্মচাৰী লগতে অংগনবাদী টপিক এটাৰ ওপৰত কৈছে হিমন্ত বিশ্ব শৰ্মা আৰু ৰণোজ পেগুৱে যি চাৰি হাজাৰ নশ সাতগৰাকী যি শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকে শিক্ষা সেইটোত আপডেট কৰা নাই যিটোৰ কাৰণে তেওঁলোকৰ ওপৰত এতিয়া বৰ্তমান বিপদ অহা বুলি ক'ব পাৰি ত' তাৰে ওপৰত আমি সৌবিস্তাৰে আলোচনা কৰিম বিশেষকৈ তিনিচুকীয়া জিলাত চাৰিশৰো অধিক শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকে কি কৰা নাই আদ্ৰত কৰা নাই যিটোৰ কাৰণে শিক্ষামন্ত্ৰী ৰণজ পেগৈ তেওঁলোকৰ যি দৰমাহ আছে স্থগিত কৰিব দিছে কিছু সময়লৈকে আৰু ডি ই যিটো মানে অ' বুলি কোৱা হয় তেওঁক নিৰ্দেশনা জাৰি কৰিছে যে তাৰ ওপৰত খুবিস্তাৰে মানে তথ্য সহকাৰে তাৰ ওপৰত মানে তথ্যবিলাক উলিয়াব দিছে নিৰ্দেশনা জাৰি কৰিছে তো এই গোটেইখিনি যি আছে এই বস্তুখিনি আমি সবিস্তাৰে এখন জাননী আছে তাতে আমি আলোচনা কৰিম আপোনালোকে সেইটো চাব আপোনালোকে গোটেইখিনি এইটো যে গম পাব তো আহক এই আজি গোটেই বস্তুৱে আমি বিতংভাৱে বুজি লওঁ শিক্ষা সেতুত প্ৰায় চাৰি হাজাৰ শিক্ষক আছে যিসকলে মই একজেক্ট ফিগাৰটো নাজানো তেওঁলোকে এনৰল হোৱাৰ পাছত এদিনো এটেণ্ডেঞ্চ দিয়া নাই গতিকে সেইটো মই ডিপাৰ্টমেণ্টক এটা তদন্ত কৰিব গৈছোঁ এওঁলোক কৰ্মৰত হয়নে নহয় যদি কৰ্মৰত নহয় তেওঁলোকৰ এদিনো মই দেখা নাই গতিকে সেইটো ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছোঁ তাত আমি যিসকলে ইয়াত দি আছে গভাৰ্মেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল ইডুকেশ্যন ডিপাৰ্টমেণ্ট অফ স্কুল ইডুকেশ্যন মানে গভাৰমেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন দিছপুৰ গুৱাহাটী ছয় ইয়াত দি আছে ফ্ৰম শ্ৰী নাৰায়ণ কোঁৱাৰ আই এছ ছেক্ৰেটেৰী টু দ্য গভৰ্ণমেণ্ট অফ আছাম আৰু দিয়া হৈছে টু এডিচনেল ডিষ্ট্ৰিক্ট কমিশ্যনৰ এডুকেশ্যন অল ডিষ্ট্ৰিক্ট আৰু টপিকটো হৈছে এবচেণ্ট টিচাৰ ইন চিক্সা সেতু মানে শিক্ষা সেতুত অনুপস্থিতিত অসম চৰকাৰৰ চাৰি হাজাৰ নশ সাতগৰাকী শিক্ষক শিক্ষয়িত্ৰী প্ৰায় পাঁচ হাজাৰ বুলি ক'ব পাৰি যিটো ভেৰিফিকেশ্যনৰ নিৰ্দেশ অধিসূচনা অনুসৰি শিক্ষা সেতু পৰ্টেলত অসমৰ তেত্ৰিছখন জিলাৰ পৰা এই যিখিনি মই নম্বৰটো ক'লোঁ আপোনালোকে চাব পাৰে বাক্সা এশ বাষষ্ঠি বৰপেটা এশ চৌব্বিছ বিশ্বনাথ চাৰিআলি ফিফটি এইট এনেকৈ প্ৰায় মানে চাৰি হাজাৰ নশ সাতজন শিক্ষক শিক্ষয়িত্ৰী অনুপস্থিত পোৱা গৈছে আৰু তিনিচুকীয়া জিলাৰ আপোনালোকে চাব মই স্কুল কৰি দি আছোঁ তলৰ ফালে তিনিচুকীয়া জিলাৰ চাৰিশৰো অধিক শিক্ষক শিক্ষয়িত্ৰী মানে সৰ্বাধিক তিনিচুকীয়াত আপোনালোকে চাই ল'ব চাউথ চাম চালমাৰা মানকাচাৰৰ পিছতে যিটো তিনিচুকীয়া জিলা আছে তাতে মানে চাৰিশৰো অধিক শিক্ষক শিক্ষয়তীয়ে মানে অনুপস্থিত হিচাপে মানে চিহ্নিত কৰা হৈছে এতিয়া এই যে ছয় জুলাই দুহেজাৰ চৌব্বিছ চনৰ পুৱা এঘাৰ বাজি একৈছ মিনিটত বৃহস্পতিবাৰে অৰ্থাৎ প্ৰকাশ পোৱা এক অধিসূচনাত দাবী কৰা হৈছে যিমানে অসমৰ বিদ্যালয় শিক্ষা বিভাগৰ অধীনত শিক্ষা সেতু পৰ্টেলত পঞ্জীয়নভুক্ত প্ৰায় পাঁচ হাজাৰ শিক্ষক দীৰ্ঘদিয়া দিনীয়া যি ধৰি অনুপস্থিত বুলি ধৰা পৰিছে এই অধিসূচনাত শিক্ষকসকলৰ উপস্থিতি শাৰীৰিক প্ৰশিক্ষণৰ পিছত জিলাসমূহৰ বিদ্যালয়ৰ পৰিদৰ্শক আৰু ডি ই অ'ৰ মই প্ৰথমতে কৈছোঁ এই বস্তুটো এই পৰিদৰ্শক আৰু ডি ইৰ পৰা প্ৰতিবেদন মানে বিচাৰিছে আৰু অধিসূচনা অনুসৰি শিক্ষা পৰ্টেলত যি তেত্ৰিছখন জিলাৰ যি শিক্ষক শিক্ষয়িত্ৰী আছে এই অনুপস্থিত পোৱা গৈছে কামৰূপ মেট্ৰ' জিলাৰ দুইশ চৌৰান্নব্বৈ ধুবুৰী দুইশ আঠষষ্ঠি দুইশ ছিয়াশী নগাঁৱৰ দুইশ ঊনষাঠি আৰু গোৱালপাৰা দুইশ পঞ্চল্লিছ এনেকুৱাকৈ মানে ট'টেল চাৰি হাজাৰ নশ সাতগৰাকী শিক্ষক শিয়তী সেই হিচাপে অসম চৰকাৰৰ সম্পাদক হিচাপে কৰ্মৰত আই এছ নাৰায়ণ শইকীয়া বিদ্যালয় পৰিদৰ্শক আৰু ডি ইউসকলক এই শিক্ষকসকলে অস্থিত শাৰীৰিকভাৱে পৰীক্ষা কৰি শুক্ৰবাৰ মানে পাঁচ জুলাইৰ ভিতৰত প্ৰতিবেদনটো দাখিল কৰিবলৈ তেওঁক অনুৰোধ জনাইছে ছেপ্টেম্বৰ অক্টোবৰ মাহত ক্ষতিগ্ৰস্ত হোৱা শিক্ষানুষ্ঠান ক্ষতিগ্ৰস্ত হোৱা অংগনবাদী কেন্দ্ৰ ক্ষতিগ্ৰস্ত হোৱা ৰাস্তা ক্ষতিগ্ৰস্ত হোৱা মথাউৰিখিনিৰ পুনৰ নিৰ্মাণৰ বাবেও আমি পুঁজি আদিৰ অনুমোদন জনাব পাৰিম যাতে মাৰ্চৰ আগতে ডেমেজ হোৱা গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰ আমি আগৰ ৰূপলৈ লৈ আহিব পাৰোঁ ভিডিঅ'টো আপোনালোকে গোটেইখিনি গম পালে এইটো যদি গোটেইখিনি ক'লোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিব যথেষ্টখিনি এইখিনি আপোনালোকৰ ওপৰত দাঙি ধৰাৰ কাৰণে চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে তহাবিডিঅ'ত পুনৰ লগম তেতিয়ালৈকে জয় আইন্ত